It is a dog house. এনেকুৱা লাগিব আপুনি পাৰ্ক এখনত সোমাই গৈছে লিটাৰেলি আৰু লোহাৰে বনাইছে এসব লোহা হয় তো আপোনালোকে যদি অলপ ক্ৰিয়েটিভিটি ইউজ কৰে দেন ডেফিনেটলি you can do something like this. Finally মই যেটো হাউস টুৰৰ ভিডিওটো হয় মই হাউস টুৰৰ ভিডিওটো বনাই আছো এতিয়া আৰু হাউস টুৰ মানে আমি এটো Airbnb পৰা বুক কৰিছো যেটো Airbnb হয় ইয়াৰ যেটো ব্যাকয়াৰ্ড হয় মোৰ ব্যাকয়াৰ্ডটো দেখুৱাবলৈ বহুত মন আছে কাৰণ ব্যাকয়াৰ্ডটো বহুত ধুনীয়া মানে ইমানেই ধুনীয়াকৈ মেইনটেইন কৰিছে আৰু হাজবেণ্ড ৱাইফ দুজনে মিলি পেলাই কৰিছোঁ আৰু ব্যাকয়াৰ্ডক আমাৰ অসমত কি কয় বাৰী চ' বেচিকেলি মই ঘৰৰ বাৰী দেখুৱাই আছোঁ আজি ইয়াত অষ্ট্ৰেলিয়াৰ ঘৰ এখনৰ যিটোখন বাৰী হয় চ' মানে অষ্ট্ৰেলিয়া বুলি ক'লেও মই একচুৱেলি কাণ্ট্ৰি চাইডত আছোঁ মই মেইন চিটিত নাই কাৰণ চিটিৰ পৰা দূৰত আছোঁ চ' ইয়াৰ অষ্ট্ৰেলিয়াৰ ঘৰ এখনৰ মই বাৰী দেখুৱাইছোঁ কেনেকুৱা হয় ব্যাকয়াৰ্ডখন দেখাত ঠিক আছে চ' চাই থাকিব ভিডিঅ'টো আপোনালোকে ভাল পাব এণ্ড ইফ ইউ আৰ নিউ টু দ্য চেনেল চ' প্লিজ হিট দ্য ছাবস্ক্ৰাইব বাটন gives me motivation to make more videos anyways so মই দেখুৱাই আছোঁ ইয়াৰ পৰা ষ্টাৰ্ট কৰিছোঁ এইটো ফ্ৰণ্ট চাইড হয় সেইফালৰ পৰা এণ্ট্ৰি আছে আমি তাৰ পৰা আহিছোঁ ঠিক আছে আৰু এইফালে যি হয় চব ফাৰ্মলেণ্ড হয় বহুত আগলৈকে লেণ্ড আছে আৰু তাত এঘৰ দুঘৰমান আছে মানে বাট এই জেগাখনত বেছি ঘৰ নাই এতিয়া গৈ আছোঁ মেইন বেকয়াৰ্ডৰ ফালে আপোনালোকে চাওক এখন এনেকুৱা লাগিব আপুনি পাৰ্ক এখনত সোমাই গৈছে লিটাৰেলি আৰু এখন মানুহৰ ঘৰ হয় ঠিক আছে এখন যিখন হয় বেকয়াৰ্ডখন ইয়াৰ পৰা ষ্টাৰ্ট হয় আৰু এইফালে চাওক ভিউ লাইক ৰ'জেছ চ' চব এনেকুৱা খুটাবোৰত এনেকৈ গোলাপৰ ফুল আছে আৰু এইফালে যেতিয়া মই যাওঁ আপোনালোকে এটা বহুত ইণ্টাৰেষ্টিং মই বস্তু দেখুৱাই আছোঁ ফুল এপাহ বনাইছোঁ মানে বাট লোহাৰে বনাইছে দেখিছে এটা এটা ডিজাইন জাষ্ট শ্ব' পিচ আৰু এইটো লোহাৰে বনাইছে এসব লোহা হয় আৰু তাত কিবা ট্ৰেক্টৰ নিচিনা এখন আছে আগেইন দেটছ আ শ্ব' পিচ মানে মই যদি চিম্পল ৱৰ্ডছত কওঁ তেওঁলোকে ঘৰটো এনেকুৱাকৈ বনাইছে মানে মানুহ আহিয়ে ইয়াত ভাল পায় ইয়াত এনেকৈ ঝুলনা আছে আৰু তাত এটা ধুনীয়া ডগ হাউচ আছে এয়া হাঁহ চাওঁ দেখিছে এইটো যিটো ডগ হাউচ খেলা বস্তু নেকি জানো দেই বাট yeah it's so pretty now just look at this entrance so এনেকৈ মানে যিটো চিষ্টেম হয় ইয়াতে আই থিংক দিজ আৰ এগেইন আই গেছ ৰ'জেছ চ' এনেকৈ মানে আপোনাৰ এণ্ট্ৰেঞ্চ এটা আছে এনেকৈ আপুনি সোমাই যাব পাৰে এখন ঘৰলৈ যাব পাৰি আৰু এই ঘৰৰ পৰা এনেকৈ বাৰীলৈ আহিব পাৰি মানে চ' এণ্ট্ৰেঞ্চটো ইমানেই ধুনীয়া নাজানো ভিডিঅ'ত কেনেকুৱা লাগিছে এক্সাক্টলি বাট ৰিয়েলত ইট ইজ চ' বিউটিফুল এণ্ড চ' প্ৰিটি মই লেকটো দেখুৱাই আছোঁ ঠিক আছে লেকটো মই কৈ আছোঁ আৰু কিছুমান বস্তুৱে তেওঁলোকে ঘৰত নিজে হেৰি কৰিছে খেতিও কৰিছে ধনিয়া কিবা কিবি ধেৰ আছে আমি কালি এইফালে এক্সপ্ল'ৰ কৰিছিলোঁ লেক হয় সেইটো ঘৰৰ পিছফালটো সেইটো যিটো হয় গাধ দুটা তাত আছে একচুৱেলি ভেৰি কিউট চ' এইটো যিটো হয় পিছফালটো আৰু সেইফালে তেওঁলোকৰ এই খেতি বাতিবোৰ সেইফালে আছে চ' মই ভিডিঅ'টো এইটো কাৰণে বনালোঁ এইটো কাৰণ মানুহে কৰিব পাৰে এনেকুৱা ডিজাইন ইনস্পিৰেশ্যন লৈ পেলাই আৰু আমাৰ অসমৰ বাংগালোৰ এনেও বহুত ধুনীয়া হয় আৰু চ' সেইটোৱে মানে চ' আপোনালোকে যদি অলপ ক্ৰিয়েটিভিটি ইউজ কৰে দেন ডেফিনেটলি you can do something like this so সেইটোৱে I hope আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে মই বেছি লম্বা নকৰোঁ ভিডিঅ' and do subscribe to my channel and give a thumbs up if you like this video thank you I'll see you in the next one